নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই মক্সিলিংক C 625 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই মক্সিলিংক টেবলেটটো কি কি বেমাৰত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু ইয়াৰ কোম্পানীটোৰ নাম কি। এই মক্সিলিংক C 625 টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি কি সাইড ইফেক্ট হ'ব পাৰে আদিৰ বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, মক্সিলিংক C 625 টেবলেটটো মেনুফেকচাৰ কৰিছে লিনকন ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেডে আৰু ইয়াত থকা মূল কম্পজিশ্যনসমূহ হ'ল ইয়াতে এমক্সিচিলিন আছে আৰু ইয়াতে ক্লেভুনানিক এচিড আছে। বন্ধুসকল, ইয়াতে মুঠ এটা ষ্ট্ৰিপত 10টা টেবলেট আছে আৰু ইয়াৰ মূল্য হ'ল 194 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাব অথবা অনলাইনত অৰ্ডাৰ কৰি আপোনালোকে কিনি ল'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, মক্সিলিংক C 625 টেবলেটটো পেনিচিলিন গ্ৰুপৰ এণ্টিবায়'টিক হয়। এই টেবলেটটো বেক্টেৰিয়া সংক্ৰমণ চিকিৎসাত ব্যৱহাৰ কৰা হয়। এই টেবলেটটো বেক্টেৰিয়াৰ বিৰুদ্ধে কাম কৰে আৰু বেক্টেৰিয়াসমূহক হত্যা কৰাত সহায় কৰে। বন্ধুসকল, এই মক্সিলিংক 625 টেবলেটটো হাওঁফাওঁৰ ইনফেকশ্যন, স্কিনৰ ইনফেকশ্যন, কাণৰ ইনফেকশ্যন, চাইনাছ আৰু মূত্ৰনলীৰ ইনফেকশ্যনৰ চিকিৎসাত ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি টনচিলাইটিছ, নিউম'নিয়া, ব্ৰংকাইটিছ আৰু গনৰিয়াৰ দৰে বিভিন্ন বেমাৰত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো লোকৰ জ্বৰ হয়, চৰ্দি হয়, কাহ হয়, উশাহ লোৱাত কষ্ট হয়, টাইফইড হয়, এনেকুৱা কণ্ডিশ্যনতো এই মক্সিলিংক C 625 টেবলেটটো ব্যৱহাৰ কৰিলে আপোনালোকে আৰাম পাব। যদি কোনো লোকৰ শৰীৰত স্কিনৰ প্ৰব্লেম হয়, স্কিন ইনফেকশ্যন হয়, ঘাঁ হয়, কাটি যায়, এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰিলে নিশ্চয় আৰাম পাব। বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন কেতিয়াও ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই মক্সিলিংক C 625 টেবলেটটো যিসকল লোকৰ এলাৰ্জিৰ প্ৰব্লেম হৈ থাকে তেওঁলোকে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। মক্সিলিংক C 625 টেবলেটটো যদি কোনো লোকৰ অতিৰিক্ত কাহ হয়, এনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰিলে 100% ঠিক হৈ যাব। বন্ধুসকল, এই টেবলেটটো ৰোগীৰ বয়স, ৰোগীৰ অৱস্থা আৰু ৰোগৰ ওপৰত নিৰ্ভৰ কৰি ব্যৱহাৰ কৰা হয়। বন্ধুসকল, এই টেবলেটটো আপোনালোকে খোৱাৰ পিছত এটাকৈ টেবলেট দিনত 2বাৰ অথবা ডক্টৰৰ পৰামৰ্শ লৈহে আপোনালোকে ব্যৱহাৰ কৰিব। বন্ধুসকল, যিসকল লোকৰ কিডনী আৰু হাৰ্টৰ প্ৰব্লেম আছে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ নকৰিব আৰু গৰ্ভৱতী মহিলা ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। বন্ধুসকল, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়া, জ্বৰ, বিষ, মূৰৰ বিষ, গেছ, পেটৰ বিষ, বমিৰ ভাৱ, এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে চিন্তা কৰিবলৈ কোনো কাৰণ নাই। ইয়াৰ উপৰি যদি বেলেগ কিবা ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।